হেল্ল' গাইজ, আপোনাৰ ফাৰ্ষ্টত ভিডিঅ'টো দেখাইছিলোঁ ফাৰ্ষ্ট পাৰ্টটোত যেন কিদৰে বস্তুবোৰ আপোনাৰ খাৰা থৈ আগফালে উলিয়াই খাৰা কৰি থৈ কিদৰে বস্তুবোৰ দিবলৈ চেষ্টা কৰিছে। এতিয়া ঠিক তেনেদৰে গোটেই মানুহবোৰ গাঁৱৰ মতা হৈছে, লিষ্ট লৈ নাম কাঢ়ি মাতি আছে, আপোনালোকে দেখিব পাৰে। এইদৰে ডিষ্ট্ৰিবিউশ্যন কৰা হৈছে ৰাবাৰ ফাউণ্ডেশ্যনৰ যি সামগ্ৰী লৈ আহিছে আমাৰ তেতলিগুৰিত দিবলৈ বাবে, সেয়া আপোনাৰ ডিষ্ট্ৰিবিউশ্যন কৰা হৈছে আৰু গোটেই মানুহবোৰ আহি উপস্থিত হৈছে এই ৰিলিফ ল'বলৈ বাবে। এনেকৈ ৰ'দত ৰৈ আছে মানুহবোৰ, কিন্তু কি কৰিব, এতিয়া ৰ'দো বহুত দিছে, কিন্তু ৰিলিফো দিছে যেতিয়া ল'ব লাগিবই। এইদৰে ল'বলৈ কাৰণে ৰৈছে মানুহবোৰ আৰু বহুত ধুনীয়া এটা ভাল কাম কৰিছে যেন এনেকৈ নাম মাতি দিছে। কোনো হেমাগেম নাই, কোনো হাই হুলস্থুল নাই, ধুনীয়াকৈ ঘৰৰ প্ৰতি নাম মাতিছে, ঘৰৰ গাৰ্জেনৰ নাম মাতিছে, এনেকৈ ৰিলিফ দিয়া হৈছে। চাব পাৰে মানুহবোৰে এনেদৰে ৰিলিফবোৰ লৈ গৈ